নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ঠিকেই আছে। পোনপ্ৰথমে আপোনালোকক শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি এতিয়ালৈকে একোৱে বজাৰ কৰা নাই, আজি বায়ে কিবা এটা কিনোঁ বুলি ওলাইছে যাবলৈ, ময়ো লগত গৈ দিছোঁ। পূজা আৰু বিহুত সকলোৱেচোন কিবা কিবি নতুন এটা বস্তু কিনেই, ময়ো কিবা এটা কিনিম আৰু চাই লওঁ কি কিনো। টাউনত এতিয়ালৈকে ভিৰ নাই, ৰাতি হ'লেহে ভিৰ হ'ব। এইটো এটা মনত আছে, ইমান গাড়ীহে বেছি মানুহ। আমিনো আজি ক'ত যাম, কি কিনিমগৈ, সকলোবোৰ ভিডিঅ' কৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাই দিব। কি কিনিবি তই পূজা কৰিব? এতিয়াই কিনিবি যে কেলে তোক কেতিয়াও কৈ কৈ নিকিনো নহয়, মোক কৈ কিনিব নালাগে বাৰু, ইমান দেৰিকে কেলে কিনিবলৈ লৈছ? মোৰ এতিয়া মোৰ যেতিয়া মন যাব মই তেতিয়া কিনি কৰো। আচ্ছা মোক কৈ ইমান চোকা নাই, এতিয়া জয় টাউনৰ মাজত, টাউনৰ মাজত এনে দেউলীয়া হৈছে। ইয়াত মই পিন্ধি তোক লাগে কি? তই কুৰ্তিয়ে কিনিবি ন? নেদেখনি ফাইনেলি তাই কাপোৰ চুজ হৈ গ'ল, কুৰ্তি ছেট এযোৰ ল'লে, বহুত ধুনীয়া ল'লে, বহুত জুজিলোঁ খালি দেই, বাৰ্গেনিং পুৰা বাৰ্গেনিং কৰিছে আৰু। কি হ'লগে আৰু, মই আমনি লাগি গ'ল, মই চাবহে পাৰিলো আৰু। তই চোৱাবহি আৰু বেলেগ কাম নাই, আমি চাই থাকিম। তই বহুত মিলামিচাকে থকা মানুহ, তই ইমান মিলামিচাকে থকা মানুহ হয় জানো? মই চাউন খাইছোঁ, এনেকুৱা নাখাওঁ, অখাওঁ একদম। তাই মহা কনজুচ আছে, লগত এনেই আহি দিছোঁ মই, মোক তথাপিতো একোতে খোৱা নাই। লাষ্টত মই নিজে খাইছোগৈ, নিজে মানে লগতে তাইকো খুৱাইছোগৈ, পিছে লাষ্টত একেবাৰে লাষ্টত তাই মোক পান এটা খোৱালে দেই। কি খাম আমি এতিয়া, মলাই চাম চাম পাৰিক ফেমাছ চিংৰাও হয় বাৰু, কি দি থোৱা বেছিকে দাঁত নাৰিকল বেছিকে দি থোৱা আছে। অ'কে মোৰ যে পাণ গোটেই নুসুমাই মুখত, হোটেলখনত বহুত ভাল ভাল ভেৰাইটি মিঠাই আছিলে। এইখনতো আমি সৰুৰ পৰাই আহি আছোঁ বাৰু, স্কুল দিনৰ পৰাই ইয়াতে সোমাওঁ আৰু, মানে ইয়াতে আৰু মানে গোটেই ল'ৰা ছোৱালীবোৰ লগ হৈ পিনি ইয়াতে পাৰ্টি কৰোঁ কিবা কিবি। আগতেতো ফাষ্টফুড নাযাওঁৱে ক'লৈকো, ইয়ালৈ আহোঁ আৰু চাহ খাওঁ আৰু চিংৰা খাওঁ মুঠতে। দে তাই তামোলত টোপোলা ওলাইছে,
ইমান মিঠা একদম কিবা লাগিছে খাবলৈ, মোৰ যে মুখতে নোসোমাই একদম হাঁচু পাওঁ কুৰ্চি কৰি পাওঁ। পাই গলোহি, মোনৰ কাপোৰ হৈ গল, মোৰ কাপোৰহে নাই। কি হব এতিয়া, যি হব ভালেই হব, লাং পাতি। আজি হৈছে নেক্সট ডে, বৃহস্পতিবাৰ, আৰু হাজবেণ্ড আৰু মই যোৰহাট যাবলৈ ওলাইছোঁ। ইমান ৰ'দ, এনেই স্কিনৰ প্ৰব্লেম হৈ আছিলে, এতিয়া আৰু উপায় নাই, যাবই লাগিব। ৰ'দলৈ ওলালে গাল দুখন একদম ক'লা ক'লা হৈ যায়। কিবা চলিউশ্যন আছে নেকি জনাবচোন। যোৰহাটত অভাৰব্ৰিজ বানি যাব, মইতো বুজা মানুহ ছাৰ যাব দিছে। কেতিয়া খাম মই, কেতিয়া খাবলৈ পাম লাগিছে। ৰাতিপুৱা একো আমি খাই অহা নাই, আৰু আজি যোৰহাট টাউনত ক'তো সোমাব দিয়া নাই। আমি ইমান ঘূৰি ফুৰি কেব চিট ওলাইছোঁহি নহয়, সেয়ে ভাবিলোঁ প্ৰথমতে পেট পূজা কৰি লওঁ, তাৰপৰাই আৰু কি কিনা হয় চাই লওঁ। খাই হৈ গ'ল আৰু পেকিং এটা লৈ লৈছোঁ, আৰুনো ক'ত যোৰহাট বাৰে বাৰে আহি থাকিম, সেইটো কাৰণে এটা লৈ গৈছোঁ আৰু পেকিং, ঘৰত খামগৈ। বিগ বজাৰলৈ আহিলোঁ, মানে হাজবেণ্ডে জিন্স পেণ্ট এটা কিনিম বুলি কৈছিলে, তাকো চাবলৈ আহিছিলোঁ। একো এটাও তাৰ পচন্দ নহয়, একো পচন্দ নহয় মুঠতে। বিগ বজাৰ বাহিৰে আমি বহুত তাত সোমালোঁ, মুঠতে তাৰ ক'তো একো পচন্দ নহয়, মোৰো বাৰু পচন্দ নাই। মৰিয়নী দোকান এখনতে সোমালোঁ, তাতে মোৰ এটা কুৰ্তি পচন্দ হ'ল, সেই মই কুৰ্তিটো ল'লোঁ, কিন্তু হাজবেণ্ডৰ এতিয়ালৈকে পেণ্ট পচন্দ নহ'ল। ৰাতি হ'ল, পূজা চাম বুলি ওলাইও আহিলোঁ, কিন্তু হাজবেণ্ড নাহিলে, হাজবেণ্ডৰ আহিবলৈ মন নাছিলে, সেইকাৰণে মই বাহঁতৰ লগতে আৰু লগৰ কেইজনীমান লগতে ওলাই আহিলোঁ। বহুত দিনৰ মই লগৰখিনি লগ পাইছোঁ, চবেই বেলেগ বেলেগ আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, নহ'লে বহুত দীঘল হৈ যাব। যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, যদিহে মোৰ চেনেলটো আপোনালোক নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষত কেইখনমান ফটো লগাই দিছোঁ, তাৰমানে পূজাত ক্লিক কৰা ফটো, কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। থেংক ইউ।